Hello viewers, আজি আপোনালোকক লৈ যাম মই গোৱালপাৰাৰ এখন ধুনীয়া সফা গাঁৱলৈ সেইখন নাম হৈছে ৰংসাপাৰা গোৱালপাৰাৰ পৰা 15 কিলোমিটাৰ মান দূৰত এইখন গাঁও আছে তো আজি আপোনালোকক মই লৈ যাম সেইখন গাঁৱলৈ আৰু দেখুৱাম যে সঁচাকৈ সফা আৰু কিমান সফা সেইটো আপোনালোকক আজি মই ভিডিঅ' দেখুৱাম আপোনালোকে চাই থাকিব মোৰ ভিডিঅ' একদম শেষলৈকে গোটেই গাঁওখনৰ আপোনালোকক মই আজি ভিডিঅ'ৰে আপোনালোকক গোটেই দেখুৱাই আছোঁ চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে এইখনে ৰংসাপাৰাৰ মেইন গেট হেল্ল' ভিউৱাৰ্ছ আজি আমি আহিছোঁ গোৱালপাৰাৰ একদম অসমৰ ভিতৰত চফা গাঁওখনত আমি আজি আহিছোঁ ৰংসাপাৰা তো আপোনালোকক মই দেখুৱাম আজি ৰংসাপাৰাৰ ইমান সুন্দৰ গাঁও আৰু চফা গাঁও তো আগতে অহা নাই আমি আজি প্ৰথম আহিছোঁ তো ময়ো চাম লগতে আপোনালোকক দেখুৱাম কিমান চফা গাঁও আৰু কেনেকৈ ইমান চফা কৰি ৰাখিছে আপোনালোকক মই আজি দেখুৱাই আছোঁ এতিয়া আমি আহি পাইছোঁ গোটেই আপোনাৰ গাঁওখন মই ঘূৰি দেখুৱাম ভিডিঅ'টো চাই থাকিব শেষলৈকে
আমি যে রাস্তার কাছে যাই না নহয় এন খাই কালারে বিলি খাই না আমি এই ডাঙর ডাঙর দেখলাম শিখবো নাকি এইটা উৎসাহ আছে না আমি এতিয়া আছো, বহি আছো, অলপ ৰেষ্ট লৈছো। দেখিছে পিছফালে এইটো বাঁহৰে সব বনোৱা, কিন্তু বহুত বঢ়িয়া লাগিছে। বাঁহৰ হ'লেও ইয়াত থাকি ভাল লাগিছে। আমি গোটেইখিনি আছো, লগতে আমাৰ ফ্ৰেণ্ডখিনি আছে, ফটো উঠি আছে, দেখিছে।
ইমান লাইটৰ ভিতৰত লাগি আছে কিন্তু পাইৰ তলত এইটোৱে আছিলে ৰাংচাপাৰাৰ এইটো পাৰ্কটো তাৰ এণ্ট্ৰি কৰাৰ কাৰণে 10 টকা আগলৈ আমি চালোঁ আৰু আপোনালোকক দেখুৱালোঁ শেষলৈ চোৱাৰ কাৰণে আপোনালোকক যথেষ্ট ধন্যবাদ আজিলে বাই। আপোনালোক ভিডিঅ'টো সকলো চোৱাৰ কাৰণে ধন্যবাদ আৰু লগতে ভিডিঅ'টো লাইক কৰিব আৰু নাপাহৰিব। ধন্যবাদ।